गुड इवनिंग स्टूडेंट्स, आज आम उत्पादन व्यय चैप्टर तो कंटिन्यू करिम। सो उत्पादन तीनी धरणर, प्रथम तो हल मुठ उत्पादन। सो मुठ उत्पादन बुली कले आमी की बुझी पाओ। सो आमी टर्म टुर पराय डेफिनेशन तो मोटामुटी आमी एटा धारणा करिब पारो जे एक निर्दिष्ट समय एखन प्रतिष्ठाने निर्दिष्ट उपादान सहायत करा सर्वमुठ द्रव्य उत्पादन परिमाणके सर्वमुठ उत्पादन बुली कुआ है। सो एटा निर्दिष्ट समय एखन प्रतिष्ठाने एटा निर्दिष्ट परिमाण उत्पादन उपादान व्यवहार करी जिखिनि मुठ द्रव्य उत्पादन करे ताके सर्वमुठ उत्पादन बुली कुआ है। अन्य सकलो उपादान स्थिर थका अवस्थात ई परिवर्तनशील उपादान आरु उत्पादनर माजर सम्पर्कटो घोषित करे। सो आमी धरि लम जे अन्य सकलो उपादान स्थिर थका अवस्थात अर्थात स्थिर उपादान बिलाकर कोनो परिवर्तन नकराकै अर्थात स्थिर उपादान बुली कले आमी कि बुझी पाऊ जिबिलाक उत्पादनर उपादानर जुगान आमी हस्यकालत आमी कि करिब नोवारो परिवर्तन करिब नोवारो एबिलाक होइसे स्थिर उत्पादनर उपादान। फर एग्जाम्पल से मूलधन, फर एग्जाम्पल भूमि। सो एबिलाक उत्पादनर उपादानक स्थिर थई अकल परिवर्तनशील उपादान दैट मीन्स श्रमिक হয়নে এক্সাম্পল হল শ্রমিক আৰু উৎপাদনৰ মাজৰ সম্পৰ্কটো ঘোষিত কৰে। অন্য সকলো উপাদান স্থিৰ থকা অৱস্থাত অৰ্থাৎ স্থিৰ উপাদানৰ যোগান স্থিৰ থকা অৱস্থাত ই পৰিৱৰ্তনশীল উপাদান আৰু উৎপাদনৰ মাজৰ সম্পৰ্কটো ঘোষিত কৰে। সো মুঠ উৎপাদন যাক আমি টোটাল প্ৰডাক্ট বুলি কওঁ আৰু আমি ফৰ্মুলা লিখিবলৈ যাওঁতে তাক আমি টিপি বুলি ইন্ডিকেট কৰিছো। সো ফৰ্মুলা এটা ফৰ্মুলা হ'ব মুঠ উৎপাদন বা টিপি ইজ ইকুৱেল টু সাম অফ এমপি। সো শব্দবিলাক মোটামুটি আমি আমাৰ চিনাকি শব্দ আমাৰ ইয়াৰ আগতে আমি পাইছো টি ইউ পাইছো হয়নে আমি বা এম ইউ এই শব্দবিলাক আমি এই টার্মবিলাক আমি পাইছো। সো ইয়াত কিন্তু আমি টিপি দ্যাট ইজ মুঠ উৎপাদন ইজ ইকুৱেল টু সাম অফ MP that is MP মানে প্রান্তিক উৎপাদন। সো TP ইজ ইকুয়াল টু সাম অফ MP অর TP অর্থাৎ মুঠ উৎপাদন ইজ ইকুয়াল টু AP AP মানে এভারেজ প্রোডাক্ট অর আমি যা গড় উৎপাদন বলি কও ইজ ইনটু AP ইনটু উৎপাদনের পরিমাণ অর্থাৎ Q। সো TP ইজ ইকুয়াল টু সাম অফ MP অর TP ইজ ইকুয়াল টু AP ইনটু Q। ইয়াত TP মানে মুঠ উৎপাদন, AP মানে গড় উৎপাদন আৰু MP মানে প্ৰান্তিক উৎপাদন। সো নেক্সট আহিলে গড় উৎপাদন। সো এভারেজ প্রোডাক্ট যাক আমি এপি বলে কইসু আমি কেনেকে পাম আমি মুঠ উৎপাদনক পরিবর্তনশীল উপাদান। সো আমার ক্ষেত্রে আমি শ্রমিকক লইছো পরিবর্তনশীল উপাদান। সো মুঠ উৎপাদনক পরিবর্তনশীল উপাদানেরে আমি যদি হরণ করো তেতিয়া আমি গড় উৎপাদন লাভ করিম। সো গড় উৎপাদনক আমি কেনেকে ডিফাইন করিব পারো প্রতি একক পরিবর্তনশীল উপাদানের বিপরীতে লাভ করা উৎপাদনের পরিমাণকে গড় উৎপাদন বুলি কোৱা হয়। সো ফৰ্মুলাটো হ'ল এপি অৰ্থাৎ গড় উৎপাদন ইজ ইকুৱেল টু টিপি বাই এল অৰ্থাৎ মুঠ উৎপাদন ডিভাইডেড বাই শ্ৰমিক বা পৰিৱৰ্তনশীল উপাদান হয়নে। সো আৰু লাষ্টৰ ধাৰণাটো আহিলে প্ৰান্তিক উৎপাদন যাক আমি মাৰ্জিনেল প্ৰডাক্ট বুলি কৈছো বা এমপি বুলিও ক'ব পাৰো। সো আমি কেনেকৈ ডিফাইন কৰিম প্ৰান্তিক উৎপাদনক? সো পৰিৱৰ্তনশীল উপাদানটোৰ অৰ্থাৎ আমি শ্রমিক বলে বারে বারে কইসু দে পরিবর্তনশীল উপাদানের উদাহরণ আমি শ্রমিক বলে লইছু অতিরিক্ত এক একক নিয়োগ করার ফলত। সো এক একক শ্রমিক অতিরিক্ত এক একক শ্রমিক নিয়োগ করার ফলত মুঠ উৎপাদনের যে অতিরিক্ত উৎপাদন হব বা মুঠ উৎপাদনের যে পরিবর্তন হব তাকে আমি প্রান্তিক উৎপাদন বলে কও। এই ধারণাবিলাক মোটামুটি ইয়াত উৎপাদন ইয়ার আগত আমি বেলেগকে অলপ আমি পাইছিলো এই ধারণাবিলাক অলপ অলপকে আমার আইডিয়াটো আছে। সো এমপি ইজ ইকুয়াল টু ডেল্টা টিপি বাই ডেল্টা এল যত ডেল্টা টিপি মানে মুঠ উৎপাদনের পরিবর্তন আর ডেল্টা এল মানে পরিবর্তনশীল উপাদানের পরিবর্তন। সো এল মানে আমি শ্রমিক বলে ধরেছো অর এমপি এল ইজ ইকুয়াল টু টিপি এল মাইনাস ওয়ান দ্যাট ইজ আমি সেকেন্ডর পর প্রথমটক মাইনাস করিম টু বি ভেরি সিম্পল হয়নে। সো আমি উৎপাদন তিনি ধরনের পালো মুঠ উৎপাদন, গড় উৎপাদন আর প্রান্তিক উৎপাদন। মুঠ উৎপাদন দ্যাট ইজ টোটাল প্রোডাক্ট অর টিপি, গড় উৎপাদন দ্যাট ইজ এভারেজ প্রোডাক্ট অর এপি আর প্রান্তিক উৎপাদন অর মার্জিনাল প্রোডাক্ট বা আমি এমপি বলেও কও হয়নে। সো এই তিনটা ধারণাক আমি একটা সিম্পল টেবলের সহায়ত আমি এক্সপ্লেইন করিব পারো। আমি ইয়াত চাম
যে স্থির উপাদান ইয়াত স্থিৰ উপাদান কোনবিলাকক লৈছে আমি যদি প্ৰথম কলামটো চাওঁ যে দুই বিঘা ভূমি আৰু দুই একক মূলধন চ' আমি জানো যে ভূমি আৰু মূলধন হ'লগৈ স্থিৰ উৎপাদনৰ উপাদান যাৰ যোগান শস্যকালত পৰিৱৰ্তন কৰিব নোৱাৰি হয়নে চ' এই ক্ষেত্ৰত আমি স্থিৰ উপাদান লৈছোঁ ভূমি আৰু মূলধন নেক্সট কলামটো আহিলে পৰিৱৰ্তনশীল উপাদান চ' আমি শ্ৰমিকক ইয়াত লৈছোঁ চ' আমি চাম যে কেলে পৰিৱৰ্তনশীল উপাদান বুলি কৈছোঁ চোৱা শ্ৰমিকক কিয় আমি পৰিৱৰ্তনশীল উপাদান বুলি কৈছোঁ শ্ৰমিকৰ নিয়োগক আমি কি কৰিব পাৰিছোঁ চোৱা বৃদ্ধি কৰিব পাৰিছোঁ 1, 2, 3, 4, 5, 6, 7, 8 সেইটো কাৰণে আমি শ্ৰমিকক পৰিৱৰ্তনশীল উপাদান বুলি কৈছোঁ কিয়নো শ্ৰমিকৰ যোগান আমি পৰিৱৰ্তন কৰিব পাৰোঁ চ' এক একক শ্ৰমিক এক একক পৰিৱৰ্তনশীল উৎপাদনৰ উপাদান নিয়োগ কৰি আৰু দুই বিঘা ভূমি আৰু দুই একক মূলধন অৰ্থাৎ এটা নিৰ্দিষ্ট পৰিমাণৰ স্থিৰ উৎপাদনৰ উপাদান নিয়োগ কৰি আৰু এক একক পৰিৱৰ্তনশীল উপাদান নিয়োগ কৰি এই ক্ষেত্ৰত শ্ৰমিক আমি কি পালোঁ মুঠ উৎপাদন পালোঁ টু চ' দেট ইজ মুঠ উৎপাদন আমি কৈছিলোঁ যে এটা নিৰ্দিষ্ট সময়ত এটা নিৰ্দিষ্ট পৰিমাণৰ উৎপাদনৰ উপাদান ব্যৱহাৰ কৰি এখন প্ৰতিষ্ঠানে যিখিনি দ্ৰব্য উৎপাদন কৰে তাকে আমি মুঠ উৎপাদন বুলি ক'ম হয়নে বাৰু চ' এই ক্ষেত্ৰত আমি প্ৰথম ক্ষেত্ৰত চালোঁ যে এটা নিৰ্দিষ্ট পৰিমাণৰ স্থিৰ উপাদান ব্যৱহাৰ কৰা হ'ল এটা নিৰ্দিষ্ট পৰিমাণৰ পৰিৱৰ্তনশীল উপাদান ব্যৱহাৰ কৰা হ'ল হয়নে আৰু তাৰ পৰা যিটো প্ৰথম ক্ষেত্ৰত আমি পালোঁ মুঠ উৎপাদন হ'ল দুই তিনি নম্বৰ কলামত আমি কথাটো পাইছোঁ এতিয়া প্ৰতি ক্ষেত্ৰত আমি চাম যে স্থিৰ উপাদান একেই থাকিব দেট ইজ দুই বিঘা ভূমি আৰু দুই একক মূলধন কিন্তু আমি কি কৰিলোঁ ছেকেণ্ড কেছটোত আমি চালোঁ যে আমি শ্ৰমিকৰ নিয়োগ বৃদ্ধি কৰিছোঁ দেট ইজ একৰ পৰা দুই হ'ল চ' মুঠ উৎপাদনো ইয়াত বৃদ্ধি হ'ল চ' পৰিৱৰ্তনশীল উৎপাদনৰ উপাদানৰ নিয়োগ বৃদ্ধি কৰাৰ ফলত মুঠ উৎপাদন বৃদ্ধি হ'ল দুইৰ পৰা পাঁচ তেনেকৈ আমি চাই যাম যে প্ৰতিবাৰ পৰিৱৰ্তনশীল উৎপাদনৰ উপাদানৰ নিয়োগ বৃদ্ধি কৰি আৰু স্থিৰ উৎপাদনৰ উপাদানৰ নিয়োগ একেই থৈ কি হৈছে মুঠ উৎপাদনৰ পৰিমাণ বৃদ্ধি পাইছে নেক্সট আমি গড় উৎপাদন কৈছিলোঁ যে কেনেকৈ আমি পাব পাৰোঁ গড় উৎপাদন কেনেকৈ পাব পাৰোঁ আমি যদি মুঠ উৎপাদনক পৰিৱৰ্তনশীল উপাদানৰ সৈতে হৰণ কৰি দিওঁ তেনেহ'লে আমি গড় উৎপাদন পাম চ' প্ৰথম ক্ষেত্ৰত আমি চাম যে মুঠ উৎপাদন আছিলে টু দেট ইজ টি পি ইজ টু ডিভাইডেড বাই পৰিৱৰ্তনশীল উপাদান দেট ইজ ওৱান টু ডিভাইডেড বাই ওৱান ইজ টু নেক্সট ক্ষেত্ৰত আমি চাম ফাইভ ডিভাইডেড বাই টু দেট ইজ টি পি ডিভাইডেড বাই এল হয়নে ইজ ইকুৱেল টু 2.5 নেক্সট ক্ষেত্ৰত চাম যে টি পি ডিভাইডেড বাই এল দেট ইজ 9 ডিভাইডেড বাই 3 ইজ 3 নেক্সট ক্ষেত্ৰটোত চাম যে 12 ডিভাইডেড বাই 4 ইজ 3 এনেকৈ আমি লাষ্টৰলৈকে যদি চাওঁ আমি চাই আমি দেখিম যে আমি যদি মুঠ উৎপাদনক পৰিৱৰ্তনশীল উৎপাদন অৰ্থাৎ আমাৰ ক্ষেত্ৰত শ্ৰমিকৰ সৈতে হৰণ কৰোঁ তেতিয়া আমি গড় উৎপাদন পাম দেট ইজ এ পি ইজ ইকুৱেল টু টি পি বাই এল আৰু লাষ্টৰ ক্ষেত্ৰত আমি চাম প্ৰান্তিক উৎপাদন কি আছিলে অতিৰিক্ত এক একক পৰিৱৰ্তনশীল উৎপাদনৰ উপাদান নিয়োগ কৰাৰ ফলত মুঠ উৎপাদনত যিটো পৰিৱৰ্তন হ'ব সেই অতিৰিক্ত উৎপাদনে হৈছে প্ৰান্তিক উৎপাদন আমি কেনেকৈ নিৰ্ণয় কৰিম দুটা ফৰ্মুলা আছিলে এম পি ইজুকেল টু ডেল্টা টি পি বাই ডেল্টা এল অৰ এম পি ইজুকেল টু কি আছিলে টি পি এল মাইনাছ টি পি এল মাইনাছ ওৱান চ' আমি কৈছিলোঁ ছেকেণ্ড মাইনাছ ওৱান মুঠ উৎপাদনৰ ক্ষেত্ৰত দ্বিতীয়টোৰ পৰা প্ৰথমটো মাইনাছ কৰি গ'লেই আমি প্ৰান্তিক উৎপাদন পাই যাম চ' আমি চাম প্ৰথমটো একেই এক নম্বৰৰ ক্ষেত্ৰত এক আছিলে পৰিৱৰ্তনশীল উৎপাদনৰ উপাদানৰ নিয়োগ মুঠ উৎপাদন আছিলে টু চ' প্ৰান্তিক উৎপাদন টু চ' ছেইম দ্বিতীয় ক্ষেত্ৰত চাম আমি বুজিব লগা কথাটো ইয়াত থাকিলে চ' আমি পৰিৱৰ্তনশীল উৎপাদনৰ উপাদানৰ নিয়োগ বৃদ্ধি কৰিলোঁ একৰ পৰা দুই হ'ল মুঠ উৎপাদন দুইৰ পৰা পাঁচ হ'ল চ' অতিৰিক্ত এক একক পৰিৱৰ্তনশীল উৎপাদনৰ উপাদান নিয়োগ কৰাৰ ফলত মুঠ উৎপাদন কিমান পৰিৱৰ্তন হ'ল চ' কেনেকৈ আমি পাম দুইৰ পৰা পাঁচ হ'ল দেট ইজ ফাইভ মাইনাছ টু ইজ থ্ৰী চ' ইয়াত আমি চাম প্ৰান্তিক উৎপাদন হ'ব থ্ৰী যেতিয়া পৰিৱৰ্তনশীল উৎপাদনৰ উপাদানৰ নিয়োগ আমি আৰু বৃদ্ধি কৰিলোঁ দুইৰ পৰা তিন হ'ল মুঠ উৎপাদন ফাইভৰ পৰা নাইন হ'ল চ' এই ক্ষেত্ৰত নাইন মাইনাছ ফাইভ ইজ ফ'ৰ ঠিক একেদৰে চাৰি নম্বৰ অতিৰিক্ত পৰিৱৰ্তনশীল উৎপাদনৰ উপাদান নিয়োগ কৰাৰ ফলত মুঠ উৎপাদন নাইনৰ পৰা টুৱেল্ভ হ'ল হয়নে নয়ৰ পৰা টুৱেল্ভ হ'ল চ' এই ক্ষেত্ৰত যেতিয়া টুৱেল্ভ মাইনাছ নাইন আমি কৰিম আমি কি পাম থ্ৰী চ' টুৱেল্ভ মাইনাছ নাইন ইজ থ্ৰী প্ৰান্তিক উৎপাদন চ' দ্বিতীয় মুঠ উৎপাদনৰ পৰা প্ৰথমটো যেতিয়া মাইনাছ কৰি গৈ থাকিম আমি প্ৰান্তিক উৎপাদন পাম চ' ষ্টুডেণ্টছ আজিৰ কাৰণে ইমানেই থেংক ইউ